দুটা সংবাদৰ হৈতে ষ্টুডিঅত মাপৰি ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰ ভাংগৰ ঘটনা কাৰাৰুদ্ধ হৈ থকা খালিস্তানী উগ্ৰপন্থী অমৃতপাল সিং ঠকা এনএছএছএলৰ জব্দ বৃহৎ পৰিমাণৰ সিম কাৰ্ড টিভি ৰিমোট স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী জেলৰ পৰাই খালিস্তানী অব্যাহত ৰাখিছিল ৰাষ্ট্ৰবিদ্ৰোহী কাৰ্যকলাপ এনএছএৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাৰুদ্ধ হৈ আছে অমৃতপাল সিং যোৱা বছৰ পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছত ডিব্ৰুগড় জেললৈ নিক্ষেপ কৰিছিল অমৃতপাল আৰু তেওঁৰ দহ সহযোগী বেংগালুৰুত মোবাইল ট্ৰেছ মৰিয়নীৰ পৰা সন্ধানহীন হোৱা দুই ছাত্ৰী বেংগালুৰুত আৰক্ষীয়ে লাভ কৰিছে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ লোকেশ্যন ছাত্ৰী দুগৰাকী বেংগালুৰুত থকাৰ সন্দেহ আৰক্ষীৰ বিগত পাঁচ দিন ধৰি নিখোজ হৈ আছে মৰিয়নীৰ নাগাজাংকা কল্যাণপুৰৰ ছাত্ৰী দুগৰাকী সোমবাৰৰ পৰা সন্ধানহীন হৈ আছে মৰিয়নীৰ নাগাজাংকা কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুতীয়া সোমবাৰে দুয়ো একেলগে ঘৰৰ পৰা ওলাই গৈছিল ইপিনে ছাত্ৰী দুগৰাকীৰ নিখোজ সন্দৰ্ভত মৰিয়নী আৰক্ষীৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে বুধবাৰে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে বাইকলৈ হোৱাটছএপ যোগে প্ৰেৰণ কৰিছিল মেছেজ কিশোৰী দুগৰাকী কোনো নাৰী দেহ ব্যৱহাৰী চক্ৰৰ প্ৰলোভনৰ কবলত পৰাৰ সম্ভাৱনা পৰিয়ালৰ ইতিমধ্যে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ কল লিষ্টৰ ভিত্তিত মৰিয়নী নিজৰাপাৰাৰ হোজেল আহমেদ ওৰফে বিকি নামৰ যুৱকজনৰ লগত কিশোৰী দুগৰাকীয়ে সঘনে যোগাযোগ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত বিকিৰ পিতৃ নিজামুদ্দিন আৰু মাতৃক আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে ইফালে শনিবাৰে বিয়লি অনুষ্কা কোচে পিতৃলৈ ফোন কৰি আন তিনিগৰাকী ছোৱালীসহ মুঠ পাঁচগৰাকী ছোৱালী একেলগে অসমৰ বাহিৰত থকা বুলি জনায় বাকী তিনিওগৰাকী যুৱতী কৰ বৰ্তমানেও সেই সন্দৰ্ভত তথ্য লাভ কৰা হোৱা নাই ৰাজ্যটো দুৰ পাছত সিটো নিৰুদ্দেশৰ ঘটনা এবাৰ কিশোৰী যুৱতী নহয় মহানগৰীৰ পৰা ৰহস্যজনকভাৱে সন্ধানহীন হৈছে এগৰাকী বৰ্ষীয়ান ব্যক্তি ঘৰৰ পৰা গণেশগুৰিলৈ ওলাই আহি নিৰুদ্দেশ হৈছে মাধৱ চন্দ্ৰ শৰ্মা নামৰ লোকজন বাৰ ফেব্ৰুৱাৰীত সন্ধানহীন হৈ আছে লোকজন গণেশগুৰিৰ পৰাই আন এগৰাকী ব্যক্তিও নিৰুদ্দেশ হৈছে বজাৰ কৰিবলৈ আহি নিৰুদ্দেশ হৈছে দিবাকৰ নাথ নামৰ আন এগৰাকী লোক 58 বছৰীয়া লোকজন পত্নীৰ সৈতে বজাৰ কৰিবলৈ আহিছিল পত্নী এ টি এমত সোমোৱাৰ পিছৰ পৰাই নিৰুদ্দেশ হৈ আছে লোকজন হাউছৱেক কমপ্লেক্সত ভয়ংকৰ ঘটনা সপ্তম মহলাৰ পৰা পৰি এগৰাকী মহিলাৰ মৃত্যু মহিলাগৰাকীৰ ঘৰ হৈছে বিহাৰত হাউছৱেক কমপ্লেক্সৰ পৰিয়ালৰ সৈতে আছিল মহিলাগৰাকী গুৱাহাটীত বিজেপিৰ যুৱ মৰ্চাৰ সদস্য গ্ৰেপ্তাৰ বিজেপিৰ নামত ধন দাবী কৰি গ্ৰেপ্তাৰ হৈছে যুৱ মৰ্চাৰ সদস্য বিজেপিৰ যুৱ মৰ্চাৰ সদস্য টকুব্ৰত নাৰায়ণ দেৱক গ্ৰেপ্তাৰ কৰা হৈছে ধন দাবীৰ অভিযোগত টকুব্ৰতক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে ধৃত টকুব্ৰত ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথন জেৰা কংগ্ৰেছ নেতা দাদু টাইক দলৰ পৰা বহিষ্কাৰ ভূপেন বৰাৰ নিৰ্দেশত দাদু টাইক কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰা হৈছে গোলাঘাট জিলা কংগ্ৰেছৰ সভাপতি আছিল দাদু টাইক বহিষ্কাৰৰ পূৰ্বে দাদু টাইক চৌকচ দিছিল প্ৰদেশ কংগ্ৰেছে গোলাঘাটত মুখ্যমন্ত্ৰী গোপনে সাক্ষাৎ কৰিছিল দাদু টাইক কোকৰাঝাৰত নিখোজ কিশোৰ কিশোৰীৰ মৃতদেহ উদ্ধাৰ হৈছে চৰাইকোলা বন্যপ্ৰাণী অভয়াৰণ্যত উদ্ধাৰ হৈছে দুয়োটা মৃতদেহ 14 ফেব্ৰুৱাৰীৰ পৰা নিখোজ হৈ আছিল দুই কিশোৰ কিশোৰী জংঘলত উদ্ধাৰ হৈছে খুশী শৰ্মা আৰু ৰাহুল ৰয় মৃতদেহ ঘটনাস্থলীত উদ্ধাৰ হৈছে তিনিটা মোবাইল ফোন দবকাত মুন্না ভাই এমবিবিএছ ৰূপী ডাক্তৰৰ সন্ত্ৰাস আৰক্ষীৰ সন্মুখতে দবকাৰ এদল সাংবাদিকক গুলিয়াই মৰাৰ হুংকাৰ দিছিল মুন্না ভাই ৰূপী কবিৰাজে দবকাৰ গাছতলাৰ জনৈক মুস্তাক আহমেদ নামৰ কবিৰাজৰ দুই পুত্ৰই ধমকি প্ৰদান কৰিলে সাংবাদিকক বোকাঘাটত সভ্য সমাজক লজ্জানত কৰা ঘটনা ইকৰাজানৰ ছট পূজা ঘাটত পোনে পেলাই থৈ গ'ল এগৰাকী নৱজাতকক মৃত অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে নৱজাতক ল'ৰা সন্তানটিক এটা মোনাত ভৰাই থোৱা অৱস্থাত উঠাৰ হৈছে মৃতদেহটো তেজপুৰ চোৰৰ প্ৰচেষ্টা এ টি এম ভাঙোতে উপস্থিত হ'ল আৰক্ষী হাতে লোটে আটক কৰা হ'ল দুই গভাই চোৰক ধৃত চোৰ দুটা হৈছে তেজপুৰৰ হৰিজন কলনীৰ নানকু বাস্কৰ আৰু সঞ্জু বাস্কৰ চোৰ দুটাৰ পৰা কোৰ চিপৰাং হাতুৰি আৰু লৌ কাটিব পৰা সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছে হেকাৰৰ কবলত পৰিছে ডিমা হাছাও টুৰিজিমৰ ফেচবুক পেজ যোৱা 15 জানুৱাৰীৰ পৰা পেজটোত হেকাৰৰ কবলত পৰাত অশ্লীল ছবি তথা আপত্তিজনক পোষ্ট অহা পৰিলক্ষিত হৈছে ডিমা হাছাও টুৰিজিম কৰ্তৃপক্ষই ডিমা হাছাও আৰু ফেচ চাইবাৰ চেলক অৱগত কৰে বিষয় সন্দৰ্ভত কলিয়াবৰ মহকুমাৰ আমবাগানৰ পূব শুৱালনীত প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবে পিতৃ মাতৃসহ যুৱতীক চুৰিকাঘাত ৰাজীৱ দাস নামৰ এজন যুৱকৰ চুৰিকাঘাতত আহত হৈছে তিনিওজন বৰ্তমান পলাতক অৱস্থাত আছে ঘটনা সংঘটিত কৰা এগৰাকী যুৱক ৰাইজৰ ৰোষত পঞ্চায়ত জনপ্ৰতিনিধি কঠীয়াতলী উন্নয়ন খণ্ডৰ চাংখোলা আঞ্চলিক পঞ্চায়তৰ সদস্য ছাদ্দাম হুছেইনক লপা থপা দিয়ে ৰাইজে চৰকাৰী ধন আত্মসাত কৰাৰ বাবে কামপুৰৰ মীনা পামত আঞ্চলিক পঞ্চায়তৰ সদস্যজনক মাৰধৰ কৰে ৰাইজে দুধনৈত ৰাইজে হাতে লোটে ধৰিলে দুই গভাই চোৰক মাখিপাৰাৰ এগৰাকী লোকৰ ঘৰত প্ৰৱেশ কৰি এখন বাহনৰ পৰা বেটাৰী এটা চুৰি কৰিবলৈ লওঁতে হাতে লোটে ধৰা পৰিল চোৰটো আনহাতে আন এটা চোৰক দুধনৈৰ লেলাত এখন অটোসহ কৰায়ত্ব কৰে ৰাইজে ফুটখোৰৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান জখলাবন্ধা আৰক্ষীৰ জালত দুই ফুটখোৰ কলিয়াবৰৰ বামুনি আৰু হাকমুঠীয়া চাহ বাগিচাৰ পৰা আটক ৰশীদ শ্বেখ আৰু হাউচ কুমাৰ নায়ক নামৰ দুই ফুটখোৰক আগৰতলাত ৰেল আৰক্ষীৰ অভিযানত কাঞ্চনজংঘাত এক্সপ্ৰেছৰ পৰা 9,56,000 টকা উদ্ধাৰ কৰা হৈছে কলকাতা অভিমুখী যাত্ৰীবাহী ৰেলখনৰ পৰা 3 জন যাত্ৰীৰ পৰা জব্দ কৰা হৈছে টকাখিনি আটকাধীন যাত্ৰীকেইজন হৈছে মহাৰাষ্ট্ৰ
লোককার সংরক্ষিত বনাঞ্চলত বালি মাফিয়াৰ বালি খননক লৈ চাঞ্চল্য কোটি টকাৰ ৰাজহ ফাঁকিৰে বালি খনন চলি থকাৰ অভিযোগ এনে কাৰ্যকলাপৰ আঁৰত একাংশ ৰাজনৈতিক নেতা ছাত্ৰ নেতা বন বিভাগৰ লোক জড়িত থকাৰ অভিযোগ ৰাইজে বৰ্ণিহাট বৰখাত সোণাপুৰ সংযোগী পথেৰে নিতৌচনে অবৈধভাৱে লাইমষ্টনৰ সৰবৰাহ মেঘালয়ৰ পৰা বিভিন্ন উদ্যোগলৈ নীতি বহিৰ্ভূতভাৱে লাইমষ্টন সৰবৰাহৰ অভিযোগ স্থানীয় ৰাইজৰ শিৱসাগৰত হোৱা বিত্তীয় প্ৰতিষ্ঠানক লৈ উত্তপ্ত পৰিস্থিতি সহ গ্ৰাহক তথা জমাকাৰী ধন লৈ উঠাও হ'ল লক্ষ্মী ট্ৰেষ্ট নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান অভিজিত গগৈ আৰু জিতামণি গগৈ দম্পতি হালে এই প্ৰতিষ্ঠান খুলি পলায়ন কৰা বুলি অভিযোগ একাংশ গ্ৰাহকৰ উচ্চতম ন্যায়ালয় উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতো আকৌ গোচ এন আৰ এল আদালতে নিৰ্দেশ দিয়াৰ পাছতো নুমলী গগৈ ঘোষণাকাৰে হস্তীদণ্ডিত নিৰ্মাণ কৰা পকী দেৱাল ভাঙিবলৈ অনিচ্ছুক নিজৰ স্থিতি অটল হৈ আছে এন আৰ এল 2 কিলোমিটাৰ জোৰা বৃহৎ পকী দেৱালখনে ৰুদ্ধ কৰিছিল বন্যপ্ৰাণীৰ বিচৰণ বিশেষকৈ সংৰক্ষিত বনাঞ্চল হিচাপে জনাজাত এই স্থানত খাদ্যৰ সন্ধান পাইছিল বন্যহস্তীয়ে কিন্তু দেৱালখন নিৰ্মাণৰ পাছতে বন্যহস্তীৰ খাদ্যৰ ক্ষেত্ৰত আহি পৰিছে সংকট 2018 চনৰ 3 আগষ্টত এমাহৰ ভিতৰত পকী দেৱাল ভাঙিবলৈ নিৰ্দেশ দিছিল এন জি টিয়ে ৰহস্যজনকভাৱে শোধনাগাৰ কৰ্তৃপক্ষ আৰু বন বিভাগে বৃহৎ দেৱালখনৰ কিছু অংশ ভাঙিয়ে দায়িত্ব সামৰিছিল ওলোটাই দেৱাল নাভাঙিবলৈ উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল লেখ আবেদন লেখ আবেদনৰ শুনানিত মুখ থেকেচা খাইছিল এন আৰ এলে এন আৰ এল কৰ্তৃপক্ষৰ দ্বাৰস্থ হৈছিল উচ্চ ন্যায়ালয় কিন্তু উচ্চ ন্যায়ালয়ে এন জি টিৰ শুনানিকে বাহাল ৰাখি হস্তীদণ্ডিত নিৰ্মিত পকী দেৱাল সম্পূৰ্ণৰূপে ভাঙিবলৈ নিৰ্দেশ দিয়ে তাৰ পাছতো যেন নিজৰ স্থিতিত অটল হৈ আছে এন আৰ এল বিজেপিক অজগৰ সাপাক্ষা ভূপেন বৰাৰ আঞ্চলিক ৰাজনৈতিক দলসমূহক গিলি পেলাইছে বুলি সমালোচনা কৰে বিজেপি কংগ্ৰেছৰ বিধায়ক ৰশিদ কণ্ডলৰ সুৰতে সুৰ মিলাই অসমত আঞ্চলিক ৰাজনৈতিক দলৰ প্ৰয়োজন আছে বুলি মন্তব্য কৰে ভূপেন বৰাই অহা সোমবাৰে বিধানসভাৰ মজিয়া 2 কংগ্ৰেছ বিধায়ক কমলাক্ষতে পুৰকাষ্ঠ আৰু বসন্ত দাসক অযোগ্য ঘোষণা কৰিবলৈ প্ৰস্তাৱ আগবঢ়াব বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই সংবাদ মাধ্যমক এই কথা সদৰি কৰে এ পি চি চিৰ সভাপতি ভূপেন বৰাই বিজেপিয়ে লম্ফজম্ফ মাৰিলেও সমাগত লোকসভা নিৰ্বাচনত ডাবল ডিজিট নাপায় যিমান আসনত বিজেপি পৰাজয় হ'ব সিমান আসনত জয়ী হ'ব কংগ্ৰেছ বৰঝাৰ বিমানবন্দৰত মন্তব্য কৰিলে ভূপেন বৰাই পশ্চিম কাৰ্বি আংলঙৰ ঘটনাক লৈ অব্যাহত আছে উত্তেজনা প্ৰতিবাদকাৰীয়ে আহ্বান জনাইছে খেৰণি বন্ধ পশ্চিম কাৰ্বি আংলং জিলাত হৈছে সৰ্বাত্মক বন্ধ ঘটনাৰ পাছৰে পৰা কাৰ্বি আংলঙত জাৰি কৰা হৈছে 144 ধাৰা চাপৰ কংগ্ৰেছ নেতা ৰকিবুল হুছেইন গ' বেক ৰকিবুল হুছেইন মুৰ্দাবাদ ধ্বনি সমাগত লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিত ৰকিবুল হুছেইনৰ নাম প্ৰাৰ্থী হিচাপে চৰ্চা লাভ কৰাৰ পাছতে একাংশ কংগ্ৰেছ কৰ্মীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ ৰাজ্যত বৃদ্ধি পাইছে কৰ্কট ৰোগীৰ সংখ্যা বছৰি 50,000 নতুন কৰ্কট ৰোগী চিনাক্ত কৰা হৈছে এতিয়া কম বয়সীয়া লোকৰ দেহতহে ধৰা পৰিছে কৰ্কট ৰোগৰ অৱস্থিতি এই উত্তেজনক মন্তব্য কৰিলে মন্ত্ৰী কেশৱ নিৰ্বাচন আগে ভাল খবৰ পাব অসমৰ ৰাইজে নিৰ্বাচনৰ পূৰ্বে বিৰোধী দলৰ বহুকেইগৰাকী বিধায়কে যোগ দিব অগপত ইতিমধ্যে অগপত নেতৃত্বৰ সৈতে বহু বিধায়কে কথা পাতিছে বুলি বিস্ফোৰক মন্তব্য কৰে মন্ত্ৰী কেশৱ বিৰোধী আটাইকেইটা দলে বুজাবুজিৰে নিৰ্বাচন খেলে সকলো বিৰোধী ৰাজনৈতিক দলক বুজাবুজিৰ মাজেৰে এক হৈ নিৰ্বাচন খেলিবলৈ অনুৰোধ জনাইছোঁ আমি বৰপেটা লোকসভা সমষ্টিত যুঁজ দিম চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে কৰিলে এই মন্তব্য কা বাতিলৰ দাবীত গুৱাহাটীত গণসমাৱেশ মহানগৰী লক্ষিতৰ বৰা ক্ষেত্ৰত বিৰোধী সমন্বয় সমিতিৰ উদ্যোগত অনুষ্ঠিত গণসমাৱেশত ভাষণ প্ৰদান কৰে বিশিষ্ট বুদ্ধিজীৱী ডঃ হীৰেণ গোহাঁই লগতে কয় যে এইখন আইনে বৃহত্তৰ অসমীয়া জাতিৰ অস্তিত্ব বিপন্ন কৰিব নগাঁও লোকসভা সমষ্টিৰ পুনৰ নিৰ্বাচন খেলিবলৈ সাজু সাংসদ প্ৰদ্যুৎ বৰদলৈ বৰ্তমান নগাঁও লোকসভা সমষ্টিৰ সাংসদ হিচাপে কংগ্ৰেছ দলৰ পৰা টিকট বিচাৰিছে প্ৰদ্যুৎ বৰদলৈ আনহাতে গৌৰৱ গগৈয়েও আন সমষ্টিৰ লগতে নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট বিচৰা প্ৰসংগত সাংসদ প্ৰদ্যুৎ বৰদলৈ কয় যে এয়া দলৰ এটা নিয়ম এজন প্ৰাৰ্থীয়ে কেইবাটাও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিব পাৰে ৰাজ্যত বিৰোধীৰ ভূমিকা হতাশজনক বিজেপিৰ বিৰুদ্ধে ৰাইজৰ মাজত খুবৰ বহি প্ৰকাশ ঘটিছে যদিও ইয়াৰ সুযোগ ল'ব পৰা নাই বিৰোধীয়ে আৰম্ভণিতে থকা ইণ্ডিয়া এলায়েন্সৰ উৎসাহ এতিয়া নাই বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে টি এম চি নেতা ৰিপুণ বৰাই নিমগঞ্জ ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত লোকসভা নিৰ্বাচনত প্ৰাৰ্থিত্ব দিব তৃণমূল কংগ্ৰেছে এই ঘোষণা অসম তৃণমূল কংগ্ৰেছৰ নেতা ৰিপুণ বৰাৰ অসমত ইণ্ডিয়া এলায়েন্সৰ অস্তিত্ব নোহোৱা হৈছে বুলিও মন্তব্য কৰিলে ৰিপুণ বৰাই দেশৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগত আৰম্ভ হ'ল এক নতুন পথ দীৰ্ঘদিনীয়া সংগ্ৰামৰ অন্তত গুৱাহাটীৰ পৰা অভয়াপুৰী বিলাসীপাৰা গৌৰীপুৰ হৈ দিল্লীলৈ চলিল যাত্ৰীবাহী ৰেল উৎফুল্লিত বিভিন্ন দল সংগঠনৰ লগতে অঞ্চলবাসী নিউ বঙাইগাঁও ৰেলৱেৰ ৱৰ্কশ্বপত অগ্নিকাণ্ড ৱৰ্কশ্বপৰ গুদাম গৃহত অগ্নিকাণ্ড অগ্নিকাণ্ড যা গ'ল বহু লক্ষাধিক টকাৰ সা সামগ্ৰী কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে মহানগৰীত পুনৰ ফুটিল পানী পাইপ এইবাৰ ভঙাগড়ত ফুটিল পানী পাইপ পানীৰ পাইপ ফুটি জনমগ্ন হ'ল ৰাজপথ প্ৰায় 2 ঘণ্টা ধৰি ফুটা পাইপেৰে নিৰ্গত হয় পানী খন্তেকৰ বাবে হাহাকাৰ লাগে ৰাইজৰ মাজত
ঢাকা মহানগরীত সংঘটিত হল দুটাক ভয়ঙ্কর পথ দুর্ঘটনা সুপারমার্কেট আর গণেশগুড়ীত ঘটিল দুর্ঘটনা দুটা দুটা স্থানতে দুর্ঘটনাত পতিত বাইক আর চারিচকীয়া বাহন জনতা ভবনের সমীপর রেলিং মহতি আনিলে ইয়ন বাহন গণেশগুড়ীত বুলেট বাইকে মহতি আনিলে পথাচারী তেজপুরত আরম্ভ হল ইলেকট্রিক বাস সেবা আনুষ্ঠানিকভাবে এই সেবার শুভারম্ভণি করে পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্য জয়মতী পথারস্থিত ইভি চার্জিং পয়েন্টের পর মন্ত্রীগুলো বাসত উঠি মুক্তি করে বাস সেবা বিরোধী সন্দর্ভত মন্তব্য প্রদান করলে মন্ত্রী পরিমল শুক্লবৈদ্যে বিরোধী সন্দর্ভত সাংবাদিকে করা প্রশ্নের উত্তরত মন্ত্রীগুলো কয় যে বিরোধী শূন্য নহয় এজন হলেও থাকিব লাগিব গার্সা রাজনীতি ক্ষেত্রখনত গৌরব গগৈয়ে প্যারাসুটেরে লেন্ডিং করেছে গৌরব গগৈ সাংসদ হওয়ার আগতে কোনখন গাঁৱৰ বোকা পানী গচকিছিল পৈতৃক সম্পত্তি স্বরূপেহে গৌরব গগৈ সাংসদ হৈছে এই মন্তব্য করলে সাংসদ দিলীপ শইকীয়া আগতে লোকসভা নির্বাচনত ধুবুরী প্রাতীকত দিলে নির্বাচন খেলিব সামগুৰীৰ বিধায়ক রফিকুল হুসেইনে সামগুৰী সমষ্টিৰ লৰি মুখত দলীয় সভাত অংশগ্রহণ করে সংবাদ মাধ্যমৰ আগত এই মন্তব্য করে বিধায়কগৰাকীয়ে রফিকুল হুসেইনৰ প্রত্যাহ্বান এবার ধুবুরী লোকসভাত নির্বাচনত জয়লাভ করার উপরও মুখ্যমন্ত্রীয়ে ভবাতকৈ অধিক আসন লাভ করব মুখ্যমন্ত্রী কেবল ফাঁকি দিয়ে চলি আছে সেয়ে এবার মুখ্যমন্ত্রী ফাঁকত পড়ব বলে মন্তব্য করলে বিধায়কগৰাকীয়ে বিজেপি লাচিত বৰফুকনক হিন্দু বীর সজাইছে ভোটের কারণে খুব বিশাল প্রতিমূর্তি স্থাপন করেছে টিয়কর মেলেঙত বীর লাচিতর প্রতিমূর্তি স্থাপন করা সন্দর্ভত মন্তব্য করেছে শৃঙ্খল চলিহাই রঙিয়ার ইস্টেমার পর নিরুদ্দিষ্ট হয়েছে বরকুকুরিয়ার এগারী লোক যা তিনদিনা সন্ধান নাই ভৈনুর আলী নামর ষাটি বছরের লোকজন যা মঙ্গলবার রঙিয়ার শোলমারীত হয়ে থাকা ইস্টেমাত অংশগ্রহণ করেছিল লোকজন শিবসাগর দিশামুখত মাজরবাড়ি লিগিরবাড়ির পাশত এবার অফলা ব্রহ্মপুত্রর গড়া খহনিয়া জলস্তর হ্রাস হয়ে থাকা অংশসমূহত চপরা চপরে খুঁজেছে গড়া ফলত বারিষা যে অধিক ভয়ঙ্কর হয়ে পড়ব তাক এক প্রকার শঙ্কিত হয়ে পড়েছে স্থানীয় লোক নিউ বঙাইগাঁও রেলওয়ে ওয়ার্কশপত অগ্নিকাণ্ড ওয়ার্কশপর গুদাম গৃহত অগ্নিকাণ্ড অগ্নিকাণ্ড যা গল বহু লক্ষাধিক টাকার সা সামগ্রী কেবাখনো অগ্নি নির্বাপক বাহিনীর বাহনের জুই নির্বাপন চলন্ত রেলত সংঘটিত হয়েছে এক দুর্ঘটনা যে দুর্ঘটনাত আহত হয়ে চিকিৎসাধীন হয়ে থাকা রহার সাওবরী এগারী মহিলার মৃত্যু হয়েছে মৃত মহিলাগারীর নাম হয়েছে বিমলা দাস 5 ফেব্রুয়ারী নিশা চাপরমুখরপর কামরূপ এক্সপ্রেস রেলে তিনিচুকিয়াল গিয়ে থাকা সময় সিটর উপর বাঙ্কার ভাঙি মহিলাগারীর মূরত পর গুরুতরভাবে আহত হয়েছে মহিলাবর চতিয়া তলত ভয়ঙ্কর পথ দুর্ঘটনা সুইফট বাহন আর স্কুটির মাজত সংঘর্ষ চতিয়া তলত 37 নং রাষ্ট্র ঘাইপথত সংঘটিত হয়েছে দুর্ঘটনাত আহত দুই স্কুটি আরোহী জুরিয়ার কলনি জলাহত ভয়ঙ্কর পথ দুর্ঘটনা তীব্রবেগী মটরসাইকেলে খুন্দিয়ালে এটি 5 বছরের শিশু দুর্ঘটনা থিতাতে মৃত্যু সোয়াইব আহমেদ নামের শিশুটি দুর্ঘটনাত সংঘটিত করা মটরসাইকেল চালকজনের নাম হয়েছে নজমুল হক কাকাটা মেথিনী চাহ বাগিচা কলঘরের সমীপর 37 নং রাষ্ট্র ঘাইপথত অচিনাক্ত বাহনের খুন্দাত নাহর ফুটুকীর মৃত্যু পথ অতিক্রম করার সময় বাহনখনে মহতি আনি বাঘটো ভৰত অব্যাহত বনরিয়া হাতির উপদ্রব নিশা খাদ্য সন্ধানত বনাঞ্চলের উলাই অহা এটা বনরিয়া হাতিয়ে উপদ্রব চলায় চামধরা গাঁৱৰ প্রফুল্ল বৰাৰ বাসগৃহত কথমপি প্রাণ রক্ষা পড়ে এগারী যুবতী রাজ্যের বিরোধী দলের ভূমিকা নিষ্প্রভ আনফালে মূল্যবৃদ্ধিয়ে জোরলা করেছে সাধারণ জনতা বিরোধী দল কংগ্রেস নিজের মাজত অন্তঃকণ্ডলত ব্যস্ত এইদরে বিরোধীর সমালোচনা করলে ঢেকিয়াজুলির একাংশ সচেতন লোকে গহপুরের পূব ছয়দুয়ার প্রকল্পত অঙ্গনবাড়ী কর্মী সহায়িকার প্রতিবাদী কার্যসূচী সঞ্চালকালয়ের প্রস্তাব মতে মাননি বৃদ্ধি কার্যকরীকরণের দাবিরে ধারাবাহিক প্রতিবাদ অব্যাহত অঙ্গনবাড়ী কর্মী সহায়িকার দাবি পূরণ নকরলে গণতান্ত্রিক আন্দোলন করার হুঙ্কার প্রতিবাদকারীসকল বিশিষ্ট সাহিত্যিক সত্রীয় সংস্কৃতি গবেষক পণ্ডিত ডক্টর নিরুপমা মহন্ত শিবসাগরের খাটপার সত্র পরিচালনার দায়িত্ব প্রদান করা হয়েছে সত্রাধিকার লীলাকান্ত মহন্তর মৃত্যুর পাশত তেখেতর ভাতৃ জিতেন মহন্ত সত্রাধিকার রূপে নির্মালী অর্পণ করা হয় লোকসভা নির্বাচনত প্রতিদ্বন্দ্বিতা করব সাংসদ নবকুমার শরণীয়ায় জাতিগত প্রমাণপত্র অবৈধ ঘোষণা করার পাছতে সাংসদ নবকুমার শরণীয়ায় নির্বাচন খেলিব নোৱাৰিব বুলি সর্বত্রে প্রচার চলাই থাকার মাজতে মুখ খুলিছে সাংসদগৰাকী নেতৃত্বাধীন জিএসপি দলে মহানগরের রেডিশন ব্লক হোটেলত ঘূরণীয়া মেজ একটিস পলিসির অধীনত উত্তর পূর্বাঞ্চলক দুয়ারমুখ হিসাবে উপস্থাপন করার উদ্দেশ্যে সভাখন অনুষ্ঠিত হয় মেজবেলত উপস্থিত থাকে ভারত সরকারের প্রতিনিধি বাংলাদেশের সহকারী উচ্চ আয়ুক্ত ভূটান আদি বহিরাষ্ট্রের প্রতিনিধি ধলার চৈখোৱাৰ এখন সেউজী পাম যৰপৰা কৃষকসকলে প্ৰথমবাৰৰ বাবে লণ্ডনলৈ ৰপ্তানি কৰিছিল কাজি নেমু কাজি নেমুক জাতীয় ফল হিচাপে ৰাজ্য চৰকাৰে ঘোষণা কৰাৰ পাছত এতিয়া উৎফুল্লিত হৈ পৰিছে কৃষকসকল শিৱসাগৰৰ বেদবাৰী অভাৰলোড কৰা কয়লা পৰিবাহী ট্ৰাক বাগৰিল ঘাইপথত অত্যাধিক কয়লা বোজাই গঢ়ি হোৱাৰ ফলত বাগৰি পৰে ট্ৰাকখন মাৰ্গেৰিটাৰ পৰা জুকি গোপাল অভিমুখী পথত বাগৰিল ট্ৰাকখন দুৰ্ঘটনাত আহত চালক দেশী মামেদ পোচাকৰ চাফিনুমিয়াই ঘৰৰ চোতালত বিদেশী আমগছ ৰুই সেউজীয়া কৰি তুলিছে চৌহদ গোসাইগঁর অক্সিগুড়ি গাঁওর সাফিনু মিয়ায় জাপানের পর আম গছর পুলি সংগ্রহ করেছিল বর্তমান 150 জোপা বিদেশী আম গছ আছে কৃষকজনের ঘর অকালে নহতে এলাকি হল ধেমাজি আন্তঃজিলা বাস আস্থান এখনো বাস প্রবেশ নকরাকৈ পুরনি হল 2014 চনতে নির্মাণ আরম্ভ করা ধেমাজি সদরের সমীপর তেলিজাস্থিত আন্তঃজিলা বাস আস্থান
Tinkhangot Rashtriya aru Rajya Puraskar Prapto Progotishil Krishok Udbhavokokolor Hoite Sthaniya Krishok aru Chhatra Chhatrikokolor Ek Byatikromi Onusthan Sunflower Nursery Jonmodinor Logot Hongoti Rakhi Onusthito Karjokusit Kibajonu Goinnomanno Byaktir Ongshogrohon Sebrai Guwahatit Ohomia Poripuror Obibortan Rajya Miya Sokolok Sonmaniya Sthanole Ona Hobo Boli Bidhan Sabhat Mukhyamantri Kora Montobyo Kadoroni Dispur Press Clubot Ohom Miya Ohomia Poripuror Hongbad Melot Ek Ghoshona কপৰত পুন প্ৰথমবাৰৰ বাবে কুছিয়া মাছৰ ফাৰ্ম গঢ়ি তুলিছে মহিলাই টকোবাৰী পদুমী কাৰ্ডং নামৰ মহিলা গৰাকীয়ে যোৱা দুবছৰ ধৰি পালন কৰিছে কুছিয়া ফাৰ্ম সম্পূৰ্ণ প্ৰণালীবদ্ধভাৱে নিজৰ ঘৰতে কৃত্ৰিম পুখুৰী তৈয়াৰ কৰি কুছিয়াসমূহ পালন কৰি মহিলা গৰাকী হৈছে স্বাৱলম্বী অৰুণাচল প্ৰদেশৰ পানুবাৰীত ওড়িয়া উৎসৱ উদযাপন সুবুৰীয়া ৰাজ্যখনৰ অন্যতম প্ৰধান জনগোষ্ঠী ৱাংছুসকলে উদযাপন কৰে এই উৎসৱ পুৰণি কালৰ পৰা ৱাংছু জনগোষ্ঠীৰ লোকসকলে পালন কৰিছে এই কৃষিভিত্তিক উৎসৱ বাক্সাৰ থমনাত গণসুৰক্ষা পাৰ্টিৰ সংবাদমেল আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব সাংসদ নবকুমাৰ হৰণীয়াই জাতিগত প্ৰমাণপত্ৰ অবৈধ ঘোষণা কৰাৰ পাছতে সাংসদ নবকুমাৰ হৰণীয়াই নিৰ্বাচন খেলিব নোৱাৰিব বুলি সৰ্বত্ৰ প্ৰচাৰ চলাই থকাৰ মাজতে মুখ খুলিছে দলটোৱে কাজিৰঙাত 2023-24 পৰ্যটন বৰ্ষত হ্ৰাস পাইছে পৰ্যটকৰ সংখ্যা বিগত বৰ্ষতকৈ এইবেলি পৰ্যটকৰ সংখ্যা অধিক হ'ব বুলি আশা কৰা হৈছিল যদিও বাস্তৱ ক্ষেত্ৰত বৰ্তমানলৈকে ইয়াৰ বিপৰীত ছবিহে পোহৰলৈ আহিছে কাৰ্বিয়ংৰ পিজিআৰ ভিজিআৰ ভূমিৰ বেদখল উচ্চিত কৰাৰ ক্ষেত্ৰত অহা 19 ফেব্ৰুৱাৰীত আলোচনা অনুষ্ঠিত হ'ব স্বায়ত্ত শাসিত পৰিষদৰ তৰফৰ পৰা আমন্ত্ৰণ লাভ কৰাৰ পাছতে সাময়িকভাৱে প্ৰতিবাদী কাৰ্যসূচী স্থগিত ৰাখিছে এএছডিচি ইউথ ফ্ৰণ্ট আৰু কাৰ্বি ছাত্ৰ সন্থাই বিশ্বশান্তিৰ কামনাৰে জাগিৰোডৰ ধৰমতলত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে 34তম বিষ্ণু মহোৎসৱ 24 ফেব্ৰুৱাৰীৰ পৰা 26 ফেব্ৰুৱাৰীলৈ ধৰমতল বিষ্ণু মন্দিৰ সমনে ক্ষেত্ৰত বিষ্ণু মহোৎসৱৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে মহোৎসৱ উদযাপন কমিটীয়ে রঙিয়াত মহাবিষ্ণু যজ্ঞ মহোৎসবৰ হীৰক জয়ন্তী রঙিয়াৰ বিশ্বনালাত বিগত বৰ্ষ কেইটিৰে এইবাৰ 75তম শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ মহোৎসৱ সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হৈছে পশুবাৰী পাঁচদিনীয়া বৰ্ণিল কাৰ্যসূচীৰে অনুষ্ঠিত শ্ৰী শ্ৰী গংগেশ্বৰ মহাদেৱ আৰু সংকটমোচন হনুমান প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱৰ আজি হৈছে তৃতীয়টো দিন তৃতীয় দিনা ধৰ্মীয় পানী তোলা শোভাযাত্ৰাৰ শুভ উদ্বোধন কৰে বিটিআৰৰ এম চি এলে বিজিত কৰা নাৰ্চাৰীয়ে সত্ৰ ইতিহাসত প্ৰথমবাৰলৈ নিযুক্ত হ'ল এগৰাকী মহিলা সত্ৰাধিকাৰ শিৱসাগৰ বৰখাটপাৰ সত্ৰ পৰিচালনাৰ দায়িত্বত নিযুক্ত হ'ল ডক্টৰ নিৰুপমা মহন্ত অসমৰ সত্ৰীয়া পৰম্পৰাত এতিয়ালৈকে সত্ৰ পৰিচালনাৰ দায়িত্বত কোনো মহিলা নাছিল আমেৰিকা নিউয়ৰ্কত নিউয়ৰ্ক ফেশ্বন উইক 2024ত ভাৰতৰ পৰা ফেশ্বন ডিজাইনাৰ ইনফ্লুৱেঞ্চাৰ হিচাপে অংশগ্ৰহণ কলিয়াবৰৰ ৰিণিমা বৰাৰ অসম কন্যা ৰিণিমাক নিউয়ৰ্ক ফেশ্বন উইক 2024লৈ ভাৰতৰ পৰা ইনফ্লুৱেঞ্চাৰ হিচাপে আমন্ত্ৰণ জনাইছে আমেৰিকালৈ সমাগত ৰাছিয়া নিৰ্বাচনত পুনৰবাৰ ৰাষ্ট্ৰপতিৰ পদত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ হাজু হৈছে ভ্লাডিমিৰ পুটিন 2023চনলৈ ৰাষ্ট্ৰপতি হোৱাৰ পথ সুগম কৰিবলৈ বদ্ধপৰিকৰ ভ্লাডিমিৰ পুটিন ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ সময়তে দেশখনৰ পৰা আহিছে আন এক খবৰ পুটিনৰ নিজ দেশতে থকা কট্টৰ সমালোচক এলেছ কিনাভালিনৰ মৃত্যু হৈছে ৰাছিয়াৰ আৰ্কটিক পেনেল কলনীৰ পলাৰ ৱল্ফ কাৰাগাৰত তিনি দশকৰ কাৰাবাস খাটি থকা পুটিন বিৰোধীগৰাকীৰ কাৰাগাৰতে মৃত্যু হৈছে 48 বছৰীয়া এলেছকি নাভালিনী কাৰাগাৰতে সংজ্ঞা হেৰুৱাই মৃত্যুমুখত পৰিছে বিপৰীতে ৱাশ্বিংটনে এলেছকি নাভালিনীৰ মৃত্যুক হত্যা বুলি অভিহিত কৰিছে অধিবক্তা এলেছকি নাভালিনী আছিল পুটিনৰ বিৰোধিতা কৰা আটাইতকৈ শক্তিশালী নেতা ইপিনে এলেছকি নাভালিনীৰ মৃত্যুৰ পাছতে পুটিনৰ বিৰুদ্ধে ইউৰোপত এতিয়া প্ৰতিবাদৰ জোৱাৰ ইউৰোপৰ বিভিন্ন দেশৰ সৈতে সুসম্পৰ্ক থকা ৰাছিয়াৰ পুটিন বিৰোধী নেতাগৰাকীৰ মৃত্যু তোলা আহিছে ইউৰোপৰ জনতা বাৰ্লিনত থকা ৰুছ দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিলে সকলোকে নাভালিনীৰ মৃত্যুৰ আঁৰত পুটিনৰ হাত থকাৰ দাবী কৰি পুটিনক হত্যাকাৰী আখ্যা দিলে প্ৰতিবাদকাৰীয়ে জৰ্জিয়াৰ ৰাজধানী চহৰ ডাবিলিচিটো অনুৰোধ জনাইছে পুটিনৰ বিৰুদ্ধে প্ৰতিবাদী শ্লোগান দিবলৈ আহিল সকলোক আনহাতে মস্কোত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ অনলাইন যোগে সংগঠিত হ'ল বহু ৰুছ নাগৰিক মস্কোৰ চলভস্কি ষ্টনৰ ৰঙা আৰু বগা গোলাপেৰে শ্ৰদ্ধাঞ্জলি জনাই প্ৰতিবাদী জনতাই আনহাতে এলেছকি নাভালিনীক সমৰ্থন কৰি ৰাছিয়াৰ ভিন্ন প্ৰান্তত ওলাই অহা প্ৰতিবাদী জনতাক কঠোৰ হাতেৰে দমন কৰে ৰুছ চৰকাৰে লগতে বহু প্ৰতিবাদকাৰীক আটক কৰিছে ৰুছ আৰক্ষীয়ে লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ গেৰুৱা বাহিনী দিল্লীত আজিৰে পৰা বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ শুভাৰম্ভণি কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই লোকসভা নিৰ্বাচনৰ বিজেপিয়ে 400ৰো অধিক আসন দখলৰ লক্ষ্যৰে ৰণকৌশল প্ৰস্তুত কৰিব অভিৱৰ্তনত অসমকে ধৰি বিজেপি শাসিত ৰাজ্য মুখ্যমন্ত্ৰী মন্ত্ৰী তথা প্ৰতিখন ৰাজ্যৰ ৰাজ্যিক সভাপতি সাধাৰণ সম্পাদক জিলা সভাপতি সম্পাদক আৰু মৰ্চাৰ সভাপতি অংশ ল'ব ৰাষ্ট্ৰীয় অভিৱৰ্তনত ইতিমধ্যে দিল্লীত উপস্থিত হৈছেগৈ অসমৰ মুখ্যমন্ত্ৰীকে ধৰি ৰাজ্যিক বিজেপিৰ নেতৃত্ব
অন্তিম দিনৰ অভিৱৰ্তনত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী দুদিনীয়াকৈ অনুষ্ঠিত অভিৱৰ্তনৰ পাছতে প্ৰায় চূড়ান্ত হ'ব বিজেপিৰ লোকসভা নিৰ্বাচনৰ পাৰ্টী তালিকা আৰু এতিয়া লোকসভা নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে তাৰ পূৰ্বে চৰ্চাত আহিব যে বিজেপিৰ লোকসভা নিৰ্বাচনৰ পাৰ্টীৰ তালিকা কেতিয়া প্ৰস্তুত হ'ব আৰু দুদিনীয়াকৈ এই অভিৱৰ্তনৰ পিছত চূড়ান্ত হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে আৰু আন এটা আটাইতকৈ ডাঙৰ খবৰ যে কেজৰিৱালে দিবলৈ ওলাইছে আস্থাৰ পৰীক্ষা বাৰে বাৰে চৰ্চা চলিছে আপৰ বহুকেইগৰাকী বিধায়কে বিজেপি গমনৰ প্ৰস্তুতি চলাইছে এনেবোৰ বাতৰিক মষিমূৰ কৰিবলৈ এতিয়া কেজৰিৱাল আগবাঢ়ি আহিছে আজি দিল্লী বিধানসভাত হ'ব আস্থাৰ ভোট কেজৰিৱালে বিধানসভাত প্ৰমাণ কৰিব দিল্লী চৰকাৰ সংখ্যাৰ শক্তি কেজৰিৱালে আস্থা ভোটেৰে শক্তি পৰীক্ষা দিবলৈ ওলোৱাটোকো বিজেপিয়ে সমালোচনা কৰিছে শনিবাৰে কেজৰিৱালক ৰোজ এভিনিউ আদালতত উপস্থিত থকাৰ সমন জাৰি কৰিছে আৰু বাৰে বাৰে ইডিৰ সমন অগ্ৰাহ্য কৰি অহাৰ বাবে এই সমন জাৰি কৰা হৈছে বিজেপিৰ মতে কেজৰিৱালে বিধানসভাত আস্থা ভোটৰ আয়োজনেৰে আদালতত উপস্থিত নথকাৰ সন্দেহ কৰিছে এফালে বিধানসভাত আস্থা ভোট আনফালে আদালতত হাজিৰা দুয়োটাই মিলাই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হাজিৰা দিলে দিল্লীৰ ৰোজ এভিনিউ আদালতত বিধানসভাত বাজেট অধিৱেশনত আজি আস্থা ভোট থকাৰ বাবে আদালতত উপস্থিত থাকিব নোৱাৰে বুলিও জনালে কেজৰিৱালে 70খন আসন বিশিষ্ট দিল্লী বিধানসভাত আপৰ বিধায়ক 62গৰাকী বিজেপিৰ আছে মাত্ৰ 8গৰাকী তেনেস্থলত আস্থা ভোট অপ্ৰয়োজনীয় তথাপিও কেজৰিৱাল আস্থা ভোটৰ সন্মুখীন হ'ব বিচৰাটো দিল্লী মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ বিধায়কৰ ওপৰত বিশ্বাস হেৰুৱাই পেলোৱাটোকে সূচাইছে বুলি কটাক্ষ কৰিলে বিজেপিয়ে ভাৰতজোৰো ন্যায় যাত্ৰাত সহযোগ কৰিছে বিজেপি আৰু আৰ এছ এছ কৰ্মীয়ে এনেদৰে দাবী কৰি ৰাহুল গান্ধীয়ে কয় যে বিজেপি আৰ এছ এছ কৰ্মীসকলে সুন্দৰভাৱে কথা বতৰা পাতি আছে ভাৰতজোৰো যাত্ৰাত কেনে কোনো ধৰণৰ হিংসা বিদ্বেষ পৰিলক্ষিত নহ'ল বুলিও মন্তব্য কৰিলে ৰাহুল গান্ধীয়ে দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়ামত ভাঙি পৰিল অস্থায়ী মঞ্চ 2 নং গেটৰ সমীপত স্থাপন কৰা অস্থায়ী মঞ্চখন হঠাৎ ভাগি পৰাত 8জন লোক আহত গাজা চিকিৎসালয়ত ইজৰাইলী সেনাৰ ভয়ানক আক্ৰমণ অক্সিজেনৰ অভাৱত 5জন লোকৰ মৃত্যু খান ইউনিছৰ নাছেৰ হাস্পাতালত এই অভিযান চলে হামাছ অপহৰণ কৰা পণবন্দীৰ মৃতদেহ লুকুৱাই ৰখাৰ তথ্য পোৱা গৈছে ৰাফাতো নিশা 2টাকৈ বিমান আক্ৰমণ কৰে ইজৰাইলে একেটা পৰিয়ালৰ 9জন সদস্যক ধৰি কমেও 13জনৰ মৃত্যু হৈছে গাজাত স্থবিৰ হৈ পৰিছে যুদ্ধ বিৰতিৰ আলোচনা আক্ৰমণ অব্যাহত ৰখাৰ হুংকাৰ দিছে নেতানিয়াহুৱে 18-29 ফেব্ৰুৱাৰীলৈ গুৱাহাটীত অনুষ্ঠিত হ'ব খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছ মহানগৰীৰ 16টা ইভেণ্টত অনুষ্ঠিত হ'ব খেল উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক কাৰ্যসূচী থাকিব উদ্বোধনী সমাৰোহত উদ্বোধনী অনুষ্ঠানত অংগৰাগ পাপন মহন্তই গীত পৰিৱেশন কৰিব ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল